থ্যাংক ইউ। নমস্কাৰ, মই পল্লৱী যোশী। কিমান সহজ হৈ গ'ল নহয়নে ঘৰত বহি প্ৰডাক্ট অনাটো? বস্তু অনলাইন কিনক বা দোকানৰ পৰা, যদি আপুনি কিবা উপভোক্তা সমস্যাৰ স্বীকাৰ হৈছে তেন্তে দেৰি নকৰিব, ইয়াৰ অভিযোগ তৎক্ষণাত দোকানী বা কোম্পানীত কৰক। আৰু যদি সমাধান নহয় তেতিয়া নেশ্যনেল কনজিউমাৰ হেল্পলাইন 1915তো অভিযোগ দাখিল কৰিব পাৰে। আৰু ইয়াতো সমাধান নহ'লে তেতিয়া ই দাখিল পৰ্টেলৰ দ্বাৰা উপভোক্তা আয়োগত অনলাইন কেছো কৰিব পাৰে। আপোনাৰ সমস্যা কতো নোযোৱাকৈ অনলাইনতে উপভোক্তা আয়োগ পাবগৈ আৰু ঘৰত বহিয়ে সমস্যাৰ সমাধানো হৈ যাব। তেন্তে মনত থাকিব নহয় নেশ্যনেল কনজিউমাৰ হেল্পলাইন 1915 আৰু ই দাখিল পৰ্টেল, যিটো হৈছে উপভোক্তা সমস্যা সমাধানৰ আটাইতকৈ সৰল আৰু নিৰ্ভৰযোগ্য উপায়।